ভাগ্যের কি পরিহাস অন্যরা কেউ যেতে না পারা জায়গাতে চলে গেছে দুই বোন অসমের দেড়গাঁও জেলাতে খুমটায়ের চিনাতলির এই দুই বোনের করুণ কাহিনী তারা দুই বোন উচ্চশিক্ষিতা একজনের নাম পূজা সৈকিয়া অপরজন প্রিয়া সৈকিয়া দরিদ্র সীমারেখার নিচে পরিবারটিতে রয়েছে দুই বোন ভাই বাবা মা এক জটিল রোগে আক্রান্ত তার বাবা এক মুঠ ভাতের জন্য বাজারে এসেছে দুই বোন তাদের বাবা বাজারে গিয়ে গুড় বিক্রি করে জীবিকা নির্বাহ করত এখন তারা বাবাকে অনুকরণ করে বাজারে বসে গুড় বিক্রি করছে দুই বোন এই গুড় বিক্রি করে বাবার চিকিৎসা করছেন এবং ছোট ভাইটির শিক্ষার দায়িত্ব হাতে নিয়েছেন দুই বোন উচ্চশিক্ষিতা এখন তারা তার এই ছোট ভাইকে উচ্চশিক্ষিত বানাবেন এই আশায় রয়েছে দুই বোনের চোখে এই দুই বোন নিজেরা আরও পড়াশোনা করবেন এবং তাদের কাঁধে তুলে নিয়েছেন ঘর চলানোর বোঝা পায়নি সরকারের কাছ থেকে কোনো সহায় সহযোগিতা বাবার চিকিৎসার জন্য প্রয়োজন অনেক টাকার তাই তারা সরকারের কাছে এবং কোনো হৃদয়বান লোকের কাছে অনুরোধ করছেন কেউ যেন অল্প সাহায্যের হাত বাড়িয়ে দেন গুয়াহাটি থেকে স্বপ্না দত্তের রিপোর্ট বিগ নিউজ টোয়েন্টি ফোর ইন্টু সেভেন মানে মা বা যিহেতু পাবা দায়িত্বখিনি মই কৰিব লাগে সেইকাৰণে মোৰ অলপ কষ্ট হৈছে আৰু লগতে পঢ়াখিনিও থাকে আৰু ভাইটি স্কুলৰ পৰা ধৰি পেলাই মানে যিমানখিনি ভাইটিৰ লগত হেৰি কৰিব লাগে সেইখিনি চব ময়ে কৰি আহিছোঁ আৰু আবেলি সময়ত হ'লে দোকানে দোকানে গুৰটো ময়ে দিব লাগে তাহাঁখিনি সেইখিনি কামো থাকে মই গুৰ আপোনাৰ ধোঁ কাটি দিওঁগৈ অকামোলোৱা এনেকৈ গুৰখিনি দিব লাগে কষ্ট যথেষ্ট হৈছে নিজৰ পঢ়াখিনিতে লগতে বজাই থাকিব লাগে আৰু যিখিনি লাগতিয়াল সপ্তাহিক বস্তু সেইখিনি গোটাব লাগে ময়ে গোটাব লাগে আৰু নিজৰো আছিলে মই বক্সিং খেলিছিলোঁ যিহেতু ঘৰৰ অৰ্থনৈতিক অৱস্থাৰ বাবে মোৰ সেইটো নিজৰ পেচাটো বাদ দিবলগীয়া হ'ল দুখ লাগে কেতিয়াবা যেতিয়া নিজৰ লগৰখিনিক আগবাঢ়ি যোৱা দেখোঁ আৰু মই এতিয়া বৰ্তমান আছাম পুলিচৰ হেৰিয় ৰানিং কৰি আছোঁ ইণ্টাৰভিউৰ বাবে আৰু আগতেও মই কৰিছিলোঁ পাছো কৰিছিলোঁ কিন্তু পাৰ্চেণ্ট আমি যিহেতু আমি জেনেৰেল কাষ্টমাৰ সেইবাবে হেৰিয়ৰ নাম্বাৰৰ কাৰণে চাগে মই সেইটো ৰিটাৰ্ণ সেইটো নাপালোঁ প্ৰতি সপ্তাহে এক কুইণ্টেল এক কুইণ্টেল মানে যায় আৰু এক কুইণ্টেলৰ ওপৰত কেতিয়াবা গ'লেও গ'ল গ'লেও নাই যিহেতু আজিকালি দেখা যায় হাউলী বজাৰখনত হেৰি যিহেতু বহুত কম মানুহ যিহেতু কম সেইবাবে বজাৰটো সপ্তাহী বজাৰটো কৰিবলৈ হয় আৰু বেয়া লাগে কিন্তু বেয়া লাগিলেও পায় নাই ৰাতিপুৱা আহিবলৈ মন নাযায় কিন্তু নিজকে অকণমান ঠানপনা দি আহোঁ বজাৰ এখনলৈ নাহিলে ভাবোঁ নাহিলে নহ'ব কাৰণ সপ্তাহী বজাৰটো দিয়াটো লাগিবই নাহিলে পাছদিনাখন পৰা হয়তো খাবলৈ নাথাকিব পাৰে সেয়াই আৰু মানে আমাৰ দেউতাই ঘৰটো আৰম্ভ কৰিছিলে বহুত হেৰি কৰি পেলাই যিহেতু পা বয়সমান হৈছে ছিক্সটি ছিক্সটি ফাইভমান হৈছে যিহেতু ঘৰখন আমাৰ আৰম্ভ কৰা হৈছিলে কিন্তু ঘৰটোৰ লিষ্টৰ নামটো আহিছে এতিয়া বৰ্তমান ঘৰটো মানে আমাৰ ফাউণ্ডেশ্যনৰ পৰা ফাউণ্ডেশ্যন এটালৈকে গোঠা হ'ল এতিয়া ঘৰৰ সেইখিনি ৰখাই দিয়া হৈছে দুবছৰমান হ'ল আমাৰ ঘৰটো বনোৱা এতিয়া ছাইডত আমি চালি দি পেলাই আছোঁ তাত বতাহ বৰষুণ আহিলে অলপ অসুবিধা হয় থাকিবলৈ গ'লে সেয়াই আৰু দেউতাক হেৰিয়ৰ কাৰণে চিকিৎসাৰ বাবেও বহুত পইচা লাগিছে এতিয়া সেয়াই অঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আমাৰ বিধায়ক মহোদয়লৈ এয়া আহ্বান জনাম যাতে মোৰ মানে দেউতাৰ কাৰণে অলপ অৰ্থনৈতিক অৰ্থনীতি হেৰি বাবে সহায় যদি কৰে তেতিয়া আমি নথৈ আনন্দিত হ'লোহেঁতেন আৰু বহুত কষ্ট অঁ ঘৰখনতো পোৱানি পৰে ঘৰখনৰ লিষ্টৰ নামটোৱেই যে কিন্তু আমি ঘৰৰ নামটো মানে ঘৰটো পোৱা নাই এতিয়ালৈকে সেয়া বেয়া লাগে আৰু খিনি বহুত আগবাঢ়ি গৈছে সিহঁতক যিখিনি প্ৰয়োজনলগীয়া বস্তু সিহঁতি মই নিজে গোটাব লাগে কিন্তু সিহঁতি ঘৰৰখন পাইছে সেয়ে মানে লাগ বুলি ক'লে পাইছে কিন্তু মই ঘৰখন আপোনাৰ চিন্তা কৰিব লাগিব লগতে মোৰ কথাও চিন্তা কৰিব লাগিব সেয়াই আৰু হয় আমাৰ পেপা পাপা বেমাৰ মানে আপোনাৰ এবছৰ ধৰি হৈ আছে এবছৰ ধৰি মানে বজাৰো কৰিব পৰা নাই সেইকাৰণে আমি ওলাইছোঁ দুইজনী বাই ভনী ভাইটিও যেতিয়া সৰু হৈ আছে ঘৰখন মানে আমাৰ ওপৰতে নিৰ্ভৰ কৰিছে আৰু পাপাই গুৰৰ ব্যৱহাৰ কৰিছিল ব্যৱসায় কৰিছিলে পাপা যিহেতু আহিব পৰা নাই সেইকাৰণে আমাৰ বজাৰখনৰ ওপৰতে ঘৰখন চলি থাকে সেইকাৰণে আমি দুয়োজনী ওলাই আহিছোঁ যাতে আমাৰ ঘৰখন চলি থাকক আৰু পাপাৰ চিকিৎসাৰ কাৰণে বহুতো পইচাৰ প্ৰয়োজন হৈছে সেইকাৰণে নকৰিলেও মানে ঘৰখনো নচলে আকৌ আপোনাৰ দৰৱ পাতি আনিবলৈও পইচা লাগে সেইকাৰণে দুয়োজনী ওলাই আহিছোঁ আমাৰ পৰিয়ালৰ সদস্য পাঁচজন আমি ভণ্টি মই ভাইটি এটা আছে আৰু মা আৰু পাপা প্ৰতি সপ্তাহত আপোনাৰ আমাৰ এক কুইণ্টেল ডেৰ কুইণ্টেললৈকে যায় আৰু আপোনাৰ বিহু ছিজন হ'লে আপোনাৰ তিনি কুইণ্টেললৈকে যায় অঁ হয় মোৰ নামটো পূজা শইকীয়া আপোনাৰ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ চৰকাৰক এটাই আহ্বান জনাওঁ যাতে আমাৰ চিকিৎসাৰ কাৰণে বহুতো পইচাৰ প্ৰয়োজন হৈছে যাতে আমাৰ বিধায়ক মহোদয় শ্ৰী মৃণাল শইকীয়াই অকণমান সহায় আগবঢ়াইছে অসমৰ মুখ্যমন্ত্ৰীক এটা আমাৰ পাবলগীয়া আনকি আমাৰ লিষ্টৰ নামটো আছে ঘৰৰ কিন্তু আমাৰ ঘৰ ঘৰটো পোৱা নাই আমি ঘৰটো নাই পোৱা আমি এতিয়া যোনটো ঘৰত আছোঁ মানে আপোনাৰ বৰষুণ দিলে থাকিবলৈ চিন্তা হয় পানী পৰে সেইখিনি ব্যৱস্থা কৰি দিব লাগে